পৃথিৱীত বহুতো অদ্ভুত ঠাই আছে যাৰ বিষয়ে বিশ্বাস কৰাটো কঠিন। ঠিক তেনেদৰে বিশ্বৰ এনে এখন আশ্চৰ্যকৰ গাঁও আছে য'ত কেৱল মহিলাহে বাস কৰিব পাৰে, কোনো পুৰুষে প্ৰৱেশ কৰিব নোৱাৰে। যদি কোনোবা পুৰুষে এই গাঁওখনত প্ৰৱেশ কৰে তেন্তে তেওঁৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱা হ'ব। অৰ্থাৎ ক'ব পাৰি যে এই গাঁওখন কেৱল মহিলাৰ দ্বাৰা শাসিত। অমুজা নামৰ এই গাঁওখন উত্তৰ কেনিয়াৰ চাম্বাৰত অৱস্থিত। অমুজা মানে স্বাভাৱিক একতা। কেৱল মহিলাই এই গাঁওখনত বাস কৰে আৰু পুৰুষে ইয়াত ভৰি পেলোৱাত নিষেধাজ্ঞা আছে। গাঁওখন সুৰক্ষিত কৰিবলৈ ইয়াৰ চাৰিওফালে কাঁইটীয়া তাঁৰ স্থাপন কৰা হৈছে। যদি এজন ব্যক্তি ইয়াত প্ৰৱেশ কৰে তেওঁৰ তথ্য স্থানীয় আৰক্ষীক দিয়া হয়। গাঁওখন মাত্ৰ 15 মহিলাই আৰম্ভ কৰিছিল। 1990 ব্ৰিটিছ সৈন্য দ্বাৰা ধৰ্ষণ আৰু যৌন নিৰ্যাতন কৰা হৈছিল, কিন্তু আজি এই গাঁওখন পীড়িত মহিলাসকলৰ বাবে এক সুৰক্ষিত স্থান হৈ পৰিছে, য'ত মহিলাসকলে তেওঁলোকৰ জীৱন সুখেৰে কটাব পাৰে আৰু কোনো প্ৰতিবন্ধকতা অবিহনে জীৱন যাপন কৰিব পাৰে। এতিয়া এই গাঁওখন সুৰক্ষিত আশ্ৰয়স্থানত পৰিণত হৈছে। ইয়াত ঘৰৰ পৰা উলিয়াই দিয়া সকলো মহিলাক আদৰণি জনোৱা হয়। ইয়াত তেওঁলোকৰ বিবাহিত জীৱনৰ সমস্যা, ধৰ্ষণ আৰু অন্যান্য অপৰাধত ভুগি থকা মহিলাসকলে বসবাস কৰে। বহুতো মহিলা আছে যিয়ে তেওঁলোকৰ স্বামীৰ মৃত্যুৰ পিছত ইয়ালৈ আহে। ইয়াত বাস কৰা মহিলাৰ বয়স 98 পৰা 6 এগৰাকী ছোৱালীলৈকে। বহুতো মহিলা এই গাঁওখনলৈ গৰ্ভধাৰণ কৰি থকা অৱস্থাত আহে আৰু বাস কৰে। নিউজ ডেস্ক, টিএনএল নিউজ।